অসমৰ জাতি বৰ্ণ নিৰ্বিশেষৰ হিয়াৰ আমঠু জুবিন দা। অ পখী ৰৈয়া যাওঁ ৰে, পখী শুনি যাওঁ ৰে, অসমত আজি জুবিন দা নাই। ছিংগাপুৰত গৈ অসমৰ হিয়াৰ আমঠু আজি অসমৰ শূন্য হ'ল। মা কান্দে পিতৃ কান্দে অ পত্নী কান্দে বাগৰি বাগৰি, ঐ অসমৰ ৰাইজ কান্দে হাবাথুৰি কৰি, পখী লৈয়া যাওঁ ৰে, আমাৰ অসমৰ হিয়াৰ আমঠু জুবিন দা আজি এই পৃথিৱীত নাই। জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে হোৱা দোৱা কৰি কান্দে, পখী শুনি যাওঁ ৰে, অ পখী শুনি যাওঁ ৰে, অসমৰ দুখৰ কাহিনী। ছিংগাপুৰত গৈ আমাৰ অসমৰ হিয়াৰ আমঠু জুবিন দা শেষ কৰি দিলে, আৰু এই পৃথিৱীত জানো ঘূৰি নাহিব। অ পখী শুনি যাওঁ ৰে, পখী শুনি যাওঁ ৰে, আমাৰ অসমৰ দুখৰ কথা। পুৱাই সূৰ্য দেৱতাক প্ৰণাম কৰোঁ মই, আকৌ যেন জুবিন দা এই পৃথিৱীত আহি যায়। জাতি বৰ্ণ ভাষা নিৰ্বিশেষে কান্দে হোৱা দোৱা কৰি, অ পখী শুনি যাওঁ ৰে, পখী ৰৈয়া যাওঁ ৰে, পত্নী কান্দে হাওঁ হাওঁ পিতৃ কান্দে বাগৰি বাগৰি, অ সোণাপুৰত অন্তিম সংস্কাৰ কৰিলে, অ পখী শুনি যাওঁ ৰে, আমাৰ অসমৰ দুখৰ কথা। গোটেই পৃথিৱীতে কান্দে হোৱা দোৱা কৰি, জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে কান্দে, আমাৰ হিয়াৰ আমঠু জুবিন দা এই পৃথিৱীত নাই। জয় আই অসম।